তোমালোকক যোৱা ক্লাছত মই ক্ৰিয়া পদৰ বিষয়ে আলোচনা কৰিছিলোঁ। কিতাপ উলিয়াই লোৱা, পৃষ্ঠা নম্বৰ 36, পেজ নম্বৰ 36 উলিয়াই লোৱা। মই যোৱা ক্লাছত সমাপিকা আৰু অসমাপিকা ক্ৰিয়াপদ কাক বোলে এইবিলাক বুজাইছিলোঁ। আচলতে ক্ৰিয়াপদৰ ভাগ, প্ৰধানকৈ ভাগ হৈছে দুটা, সমাপিকা আৰু অসমাপিকা, এইবিলাক মই বুজাইছিলোঁ। আজি মই সেই সমাপিকা অসমাপিকাৰ আকৌ বহুত ভাগ আছে, এনেকৈ বহুত ভাগ আছে। আজি মই সমাপিকা অসমাপিকাৰে আকৌ ভাগ হৈছে অকৰ্ম ক্ৰিয়া আৰু সকৰ্ম ক্ৰিয়া। এইবাৰ প্ৰশ্ন হৈছে অকৰ্ম ক্ৰিয়া কাক কৰে আৰু সকৰ্ম ক্ৰিয়া কাক কৰে, ইয়াৰ বিষয়ে আলোচনা কৰিম। যেনেকৈ ধৰাছে, ৰামে হাঁহিছে, মই খেলিছো, এইবাৰ ইয়াতে চোৱা, ৰামে হাঁহিছে, ইয়াত ক্ৰিয়া কোনটো হ'ব, কাম কোনটো বুজাইছে, হাঁহিছে, ইয়াতে কাম কোনটো বুজাইছে, খেলিছো। এইবাৰ এই ক্ৰিয়াক যদি প্ৰশ্ন কৰা যায় কি হাঁহিছে, কাক হাঁহিছে, তেনেহ'লে ইয়াৰ উত্তৰে নোলাওঁ। আৰু যদি ইয়াকো প্ৰশ্ন কৰে কি খেলিছ, কাক খেলিছ, তেনেহ'লেও উত্তৰ নোলাওঁ। তো তাৰমানে এইবিলাকৰ কৰ্ম নাই, যি ক্ৰিয়াৰ কৰ্ম নাথাকে তাক অকৰ্ম ক্ৰিয়া বুলি কোৱা হয়। যি ক্ৰিয়াৰ কৰ্ম নাথাকে তাক অকৰ্ম ক্ৰিয়া বুলি কয়। উদাহৰণস্বৰূপে মই ইয়াতে দেখাই দিছোঁ, ৰামে হাঁহিছে, ইয়াত কোনো কৰ্ম নাই, মই খেলিছোঁ, ইয়াতো কোনো কৰ্ম নাই। এইবাৰ সকৰ্ম ক্ৰিয়া, মই কিতাপ পঢ়িছোঁ, কিতাপ পঢ়িছোঁ, তেওঁ ভাত খাইছে। এইবাৰ আমি ইয়াতে যদি লক্ষ্য কৰোঁ, ইয়াত ক্ৰিয়া কোনটো হ'ব, পঢ়িছোঁ, ক্ৰিয়া কোনটো হ'ব, খাইছে। এইবাৰ মই ক্ৰিয়াক প্ৰশ্ন কৰিলোঁ কি পঢ়িছে, তেনেহ'লে উত্তৰ ওলাব কিতাপ, কি খাইছে, তেনেহ'লে উত্তৰ ওলাব ভাত। তাৰমানে ইয়াত এই ক্ৰিয়াৰ কৰ্ম থকা বুজা যায়। তো ইয়াৰ পৰা স্পষ্ট বুজায় যি ক্ৰিয়াৰ কৰ্ম থাকে তাক সকৰ্ম ক্ৰিয়া বুলি কোৱা হয়। যি ক্ৰিয়াৰ কৰ্ম থাকে তাক সকৰ্ম ক্ৰিয়া বুলি কোৱা হয়। অকৰ্ম ক্ৰিয়া কি বুজিলোঁ, যি ক্ৰিয়াৰ কৰ্ম নাথাকে তাক অকৰ্ম ক্ৰিয়া, আৰু যি ক্ৰিয়াৰ কৰ্ম থাকে তাক সকৰ্ম ক্ৰিয়া বুলি কোৱা হয়। এইবাৰ কোনো এটা চেণ্টেন্স বা বাক্যক আমি কেনেকৈ বুজিম, যিহেতু সকৰ্মক নে অকৰ্মক, ইয়াৰ কাৰণে মই দুটামান সহজ কৌশল দেখাই দিছোঁ। এই ক্ৰিয়াবিলাকক কাক বা কি দি প্ৰশ্ন কৰিব লাগে, কাক বা কি দি প্ৰশ্ন কৰিলে যদি উত্তৰ ওলায় তাৰ মানে কৰ্ম আছে, আৰু যদি উত্তৰ নোলায় তাৰ মানে কৰ্ম নাই। তেনেহ'লে আমি কি বুজিলোঁ, ক্ৰিয়াত আমি কাক বা কি দি প্ৰশ্ন কৰিলে উত্তৰ যদি ওলাই এইটো সকৰ্মক, আৰু উত্তৰ নোলালে এইটো অকৰ্মক। ঠিক আছে, আশা কৰিছোঁ তোমালোকে বুজি পাইছা। ইয়াৰ পিছত আকৌ চোৱা, কৰ্ম অনুসৰি আকৌ ভাগ আছে। কৰ্ম অনুসৰি আকৌ ক্ৰিয়া কেই প্ৰকাৰ, কৰ্ম অনুসৰি ক্ৰিয়া দুই প্ৰকাৰ। এটা হৈছে একৰ্মক ক্ৰিয়া, একৰ্মক ক্ৰিয়া, আৰু এটা হৈছে দ্বিকৰ্মক ক্ৰিয়া। এইবাৰ একৰ্মক ক্ৰিয়া বুলিলে কি বুজা, মই জাষ্ট এটা উদাহৰণৰ দ্বাৰা বুজাই দিম। উদাহৰণস্বৰূপে মই তাক মাতিছো, কাক মাতিছো, তাক। আচ্ছা, এই তাৰমানে এই ক্ৰিয়াটোৰ কৰ্ম আছে। এইবাৰ চোৱাচোন,
মই তাক মাতিছো, কাক মাতিছো, তাক। তেনেহলে এই ক্রিয়াৰ কর্ম আছে, কেইটা কর্ম আছে? আৰু কর্ম আছে কেইটা বাক্যটো নিশ্চয় নাই, তাৰ মানে এটা কর্ম আছে, এটা কর্ম থাকা কোৱা হয় এক কর্ম ক্রিয়া। যি ক্রিয়ার এটা কর্ম থাকিব তাক কোৱা হব এক কর্ম ক্রিয়া। এইবার চোৱা, মই তাক কিতাপখন দিছো। এইবার চোৱা, এই বাক্যটোত ক্রিয়া কোনটো? দিছো। কি দিছ? কিতাপ। কাক দিছ? তাক। তেনেহলে ইয়াত ক্রিয়া যেতিয়া মই প্রশ্ন কৰো, তেতিয়া প্রশ্ন কি পাইছো? কিতাপ আৰু তাক, কেইটা? এটাতকৈ বেছি আছে, অর্থাৎ দুইটা পাইছো। এবার কাক দিছে? তাক। আৰু কি দিছে? কিতাপ। তাহলে তেনেহলে ইয়াতে কি দেখা যায়? দুটা কর্ম থাকা দেখা যায়। তো এটাতকৈ বেছি কর্ম থাকা ক্রিয়া কি কোৱা হয়? দ্বি কর্মক ক্রিয়া বুলি কোৱা হয়। দ্বি কর্মক মানে হৈছে দুইটা। যি ক্রিয়ার কর্ম এটাতকৈ বেছি থাকে তাক কি কোৱা হয়? দ্বি কর্মক ক্রিয়া। আর যি ক্রিয়ার এটা কর্ম থাকে তাক কি কোৱা হয়? এক কর্মক ক্রিয়া বুলি কোৱা হয়। ইয়ার পিছত আমি আলোচনা কৰিছো কেৱলীয়া কর্তা। কেৱলীয়া কর্তা, ঠিক আছে? এইবার চ, মই ইয়াতে একটা উদাহরণ লিখিছো। ৰাতিপুৱা হলত আমি স্কুললৈ যাম। ইয়াতে চোৱা, ৰাতিপুৱা হলত আমি স্কুললৈ যাম, এই এটা ক্রিয়া আছে, এই এটা ক্রিয়া আছে, আছে না? হল, ৰাতিপুৱা হল এটা ক্রিয়া, আমি স্কুললৈ যাম এটা ক্রিয়া। এইবার চাবা, মই সহজভাবে বুঝাই দিছো, তোমালোকৰ কিতাপত যি হিসাবে লিখা আছে সেই হিসাবে বুঝালে অসুবিধা হব পাৰে, সেইকাৰণে মই নিজৰ ভাষাত মই তোমাক বুঝাইছো। আমি স্কুললৈ যাম, এইটো এটা ক্রিয়া, হয় না? নহয়, এই ক্রিয়ার এটা সময় ইয়াতে চোৱা নির্ধারণ করেছে। এই ক্রিয়ার একটা সময় নির্ধারণ করেছে, কেতিয়া যাবা? ৰাতিপুৱা হলত। ইয়ার এই এই ক্রিয়ার কর্তা কোন? আমি। কোনে যাব? আমি, এটু কর্তা, ঠিক আছে? এই কর্তার ক্রিয়ায়, এই একটা ক্রিয়া, আন একটা ক্রিয়ার সময় নির্ধারণ করেছে। কি ক্রিয়ার কর্তায় আন এটা ক্রিয়ার সময় নির্ধারণ করা বুঝায় তা কেওলিয়া কর্তা বলে কোয়া হয়। কি ক্রিয়ার কর্তায় আন একটা ক্রিয়ার সময় নির্ধারণ করে তা কেওলিয়া কর্তা বলে কোয়া হয়। উদাহরণ স্বরূপে আকো আন একটা উদাহরণ কব পারা, যে বরষুণ কমিলত আমি খেলিবলৈ গলো, ৰাতি হলত আমি ঘৰলৈ সোমালো, দুপৰীয়া হলত আমি জিৰণি ললো। এনেকৈ এটা ক্ৰিয়াৰ কৰ্তাই আন এটা ক্ৰিয়াৰ সময় নিৰ্ধাৰণ কৰাটোকে কেৱলীয়া কৰ্তা বুলি কোৱা হয়, ঠিক আছে? ইয়াৰ পিছত আৰু ভাগ আছে, পিছত আলোচনা কৰি আছোঁ।